বহুদিনৰ মূৰত আকৌ কিশোৰ আৰ্টলৈ স্বাগতম জনাইছোঁ। আজি ৰাভা দিৱস। কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা দেৱক সোঁৱৰণ কৰি আজি এটা তেখেতৰ প্ৰতিকৃতি চিত্ৰ আঁকি আছোঁ। এই ছবিখনৰ ভিডিঅ'টো আমি সকলোৱে এবাৰ চাওঁ। এই ছবিখন ফ্ৰী হেণ্ড স্কেটছ কৰা হ'ব। ইয়াত কোনো ধৰণৰ ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ নহয়, মানে পেঞ্চিলৰ বাহিৰে বেলেগ একো জোখ মাখ বা বেলেগ বস্তু ব্যৱহাৰ কৰা নহয়। আৰু মই চেষ্টা কৰিম যাতে এবাৰো ইৰেজাৰ ব্যৱহাৰ নকৰোঁ। এয়া এডাল মেকানিকেল পেঞ্চিল লৈছোঁ আৰু এই মেকানিকেল পেঞ্চিলডালেৰে ফ্ৰীলি আউটলাইনবোৰ কৰি গৈ আছোঁ। প্ৰথমতে লাহে লাহে ক'ত কেনেকৈ ৰেখাবোৰ আছে এইবোৰ পাতল কৰি দি লৈছোঁ। তাৰপিছত লাইনবোৰ ডাঠ কৰি দি তাৰপিছত শ্বেডিং কৰিম। প্ৰথমতে চুলিখিনি পাতলকৈ আঁকি লৈছোঁ, তাৰপিছত চকুত মন কৰিছোঁ আৰু চকুখিনি পাতলকৈ আঁকিছোঁ। ইয়াৰ পিছত লাহেকৈ অকণমান মেকানিকেল পেঞ্চিলডালেৰে ডাঠ কৰি দিছোঁ। তাৰপিছত নাকলৈ নামি আহিছোঁ। নাকৰ ফুটা দুটা আঁকাৰ পিছত তলফালে ওঠটো মানে গান গাই থকা বিষ্ণু ৰাভা আছিলে। ছবিখন ওপৰমুৱাকৈ ধুনীয়াকৈ গান গাই থকা মুহূৰ্তত এই ছবিখন। এইখন ছবি সকলোৰে পৰিচিত আৰু সেইখন ছবিয়ে মই আঁকিছোঁ। এই ছবিখন ভাল লাগে। প্ৰায় আউটলাইনটো কৰা হ'ল। এইবাৰ 10B পেঞ্চিলডাল লৈছোঁ। 10B পেঞ্চিলডালেৰে মই চুলিসমূহ ডাঠকৈ এনেকৈ পেঞ্চিল শ্বেডিং কৰি গৈছোঁ। এনেকৈ আঁকি থাকোঁতে ওপৰফালে দেখিছোঁ অলপ পাতল হৈছে, তাৰ ওপৰত আকৌ এবাৰ ডাঠকৈ আঁকি দিছোঁ। এতিয়া আগতকৈ কিছু কিছু ডাঠ হৈ আহি আছে। ইয়াৰ পিছত ডিঙিৰ তলতে থকা কাপোৰখন শ্বেডিং কৰিব লাগিব। তাৰ বাবে যিবোৰ কাপোৰৰ ভাঁজ আছে বা কাপোৰৰ কোচ আছে, ছাঁ আছে, সেইবোৰ ডাঠ কৰি আঁকি লৈ তাৰ মাজে মাজে কিছুমান ডাঠ কিছুমান পাতল এনেকৈ শ্বেডিং হ'ব। মই আগতে কৈছোঁ এই ছবিখনত কোনো ধৰণৰ বেলেগ ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হোৱা নাই, কেৱল পেঞ্চিল, দুডাল পেঞ্চিল আৰু নিজৰ আঙুলিটো। শেষত এই ছবিখনৰ দ্বাৰা ৰাভাদেৱক আমি আকৌ এবাৰ সোঁৱৰণ কৰিছোঁ। গতিকে লগ পাম আকৌ নতুন ভিডিঅ'ত নতুন এখন ছবি লৈ। তেতিয়ালৈ দিছোঁ বাই বাই, টেক কেয়াৰ।